অস্ত্রসহ এজন যুবকক আটক করা হয়েছে। অস্ত্রসহ আটক করা হয়েছে এজন মণিপুরী যুবকক। মাধবপুর গাঁৱৰ এটা ঘৰত অভিযান চলাইছিল আৰক্ষীয়ে আৰু সেই ঘৰটোৰ পৰা আটক কৰা হৈছে এই মণিপুৰী যুৱকজনক। এটা .22 পিষ্টল, এটা মেগজিন আৰু .45 পজিটিভ আটক কৰা হৈছে এই যুৱকজনৰ পৰা। আবু সেনা এইবোৰ যুৱক আটক কৰিছে। অস্ত্রসহ এই যুবকজনক আটক কৰিছে আৰক্ষীয়ে। অসম নগালেণ্ড সীমান্তত ড্ৰাগছ মাফিয়াৰ লগতে অস্ত্র সরবরাহকারী এই যুবকজনক আটক কৰিছে আৰক্ষীয়ে। নিশা বোকাজান আৰক্ষীৰ এক অভিযানত অস্ত্রসহ আটক কৰা হৈছে এই মণিপুৰী যুবকজনক। তথ্য অনুসৰি বুধবাৰে নিশা বোকাজান জন দাসৰ নেতৃত্বত বোকাজান থানাৰ OC মৌলিক ব্ৰহ্ম, উপ পৰিদৰ্শক হাওগাম চাংচন আৰু সহযোগীৰ দ্বাৰা বোকাজান মহকুমাৰ অন্তৰ্গত মাধবপুৰ গাঁৱৰ এটা ঘৰত অভিযান চলোৱা হৈছিল আৰু এই অভিযানত এটা .22 পিষ্টল, এটা মেগজিন আৰু চাৰি যায় সজীৱ বুলি উদ্ধাৰ কৰিলে সক্ষম হৈছে আৰক্ষী। পিষ্টলটোৰ লগতে বোকাজান মাধবপুৰৰে চূড়ামণি সিঙৰ পুত্ৰ আমু সেনা সিং ওৰফে এবুংগক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে। আটকাধীন এই যুৱকজন ড্ৰাগছৰ বেহাৰ লগতো জড়িত বুলি আৰক্ষীয়ে সন্দেহ কৰিছে। অধিক তথ্যৰ বাবে আৰক্ষীয়ে বৰ্তমান জেৰা অব্যাহত ৰাখিছে এই যুৱকজন। পিষ্টল ৰিকভাৰী কৰিলে বুলি এটা খবৰ আছিল চাইলো। হয়, এইটো আমাৰ গোপনীয় এটা ইনফৰ্মেশ্যন আছিলে। তাৰপিছত গম পোৱা গৈছিল যে এজন আমু সেনা সিঙা তেখেতৰ ঘৰত অবৈধ এটা অস্ত্ৰ লুকাই ৰখা বুলি গম পোৱা গৈছিল। সেই মৰ্মে আমি SDP ছাৰৰ, আমাৰ বোকাজান SDP-ৰ নেতৃত্বত মই আৰু আমাৰ ষ্টাফ আমি গৈ পিনি ঘৰটো চাৰ্চ কৰোঁ। চাৰ্চ কৰোঁতে আমি এটা .22 পিষ্টল পাওঁ, লগতে এটা মেগজিন আৰু চাৰিটা সজীৱ গুলি পোৱা গৈছে। কোন জেগাত পোৱা গৈছে? সেইটো গাঁৱৰ নাম হ'ল আপোনাৰ মাদুপৰা। ছাৰ, কিহৰ উদ্দেশ্যে আনিছিলে বুলি কৈছে তেওঁ? বৰ্তমান আমাৰ ইনভেষ্টিগেশ্যন চলি আছে, ইণ্টাৰভিউ চলি আছে। তেখেতো আমি কিছুমান আৰু অন্য ইলিগেল এক্টিভিটিছৰ লগত ইনভলভমেণ্ট মানে থকা বুলিও গম পোৱা গৈছে। ছাৰ, তেখেতৰ নামটো কি আছিলে? তেখেতৰ নাম হ'ল আমু সেনা সিংহা। আমু সেনা সিংহা।